Hello and welcome to Cascade India. আজি এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰত আহিলো। হোপ আপোনালোক সব ভালে আছে আৰু আমাৰ ভিডিওজ বিলাক চাই আছে। সো আজি এখন নতুন গাড়ী, এটা নতুন প্ৰজেক্ট। তো আজি আহিছে গাড়ীখন নগাঁৱৰ পৰা আৰু এখন Swift Dzire হয় 2015 ৰ হয় গাড়ীখন। তো গাড়ীখন ফুল বডি পেইন্ট হ'ব আৰু পেইন্টৰ নাম PS ৰেড হয় আৰু এক্স্যাক্টলি হেতুৱে হ'ব পেইন্ট আৰু অলপমান ডেন্টিং আছে যিহেতু অলপমান পুৰণা হৈছে। তো গোটেইখিনি কৰি মেলি আপোনালোকক এটা ফাইনেল লুক দেখাম আৰু প্ৰসেছটো ধুনীয়াকৈ দেখাই আছো। চাই থাকক। So গাড়ীখনৰ যিমানখিনি সৰু সুৰা ডেন্ট আছিল সেইখিনি কাম হৈ গৈছে আৰু পুটিৰ কাম কমপ্লিট হ'ল আজি আৰু এতিয়া ফাইনালি গাড়ীখন পেইন্টত সোমাব আৰু পেইন্টটো কেনেকুৱা আহে লুকছটো কাৰণ কি বহুত পুৰণা হৈছে তো এতিয়া যেতিয়া নতুনকৈ পেইন্ট কৰিম তো লুকছটো কেনেকুৱা আহে আমি চাবলৈ ৱেইট কৰি আছোঁ আমি আৰু আপোনালোকে চাই থাকক। So paint finally হৈ গ'ল আৰু ট্ৰাষ্ট মি বিৰাট ধুনীয়া পেইন্ট আহিছে আপোনালোকক দেখাবলৈ মই একদম ৰেডি হৈ গৈছোঁ তাৰ আগতে পলিশ হৈ আছে এতিয়া পলিশ জাষ্ট হৈ আছে তাৰপিছত পলিশ হোৱাৰ পাছতে যোনটো ফাইনেল লুক সেইটো আপোনালোকক দেখাম চাই থাকক ভিডিঅ'টোৰ। তো ফাইনালি গাড়ীখন হৈ গ'ল কমপ্লিট আৰু বহুত ধুনীয়া কাম হৈছে মই নিজে পাৰ্চনেলি বহুত ভাল পাইছোঁ আৰু ক্লাইণ্ট অলৰেডি আহিছে ক্লাইণ্টেও বহুত ভাল পাইছে তেওঁ মোৰ দেন হেপী তেওঁ যিটো এক্সপেক্ট কৰি আহিছিলে CSIত সেইটোৱে পাইছে আৰু যেতিয়া এনেকুৱা হয় বহুত বেছি ভাল লাগে এজন অ'নাৰৰ কাৰণে ইয়াতকৈ বেছি হেপিনেছ হ'ব নোৱাৰে একো আৰু গাড়ীখনৰ এষ্টিমেট আপোনাৰ 80 to 1 লাখৰ ভিতৰত হৈছে কাৰণ কি তেওঁ বহুত বস্তু নিজে এড অন কৰিছে বহুত নতুন পাৰ্টছ কিনা গৈছে ইয়াতে অকল পেইণ্ট নহয় ইয়াতে বহুত নতুন নতুন বস্তু আহিছে আৰু বহুত বস্তু চেঞ্জো হৈছে তো সেইকাৰণে এষ্টিমেট এৰাউণ্ড 81 আহিছে আপোনাৰ আৰু আপোনালোকৰ যদি পেইণ্ট থাকে এনেকুৱা তো আপোনালোকে এটা ৰাউণ্ড ফিগাৰত ধৰিব পাৰে ইটছ লাইক 70 to 80 ভিতৰত হ'ব আৰু যদি কিছুমান পাৰ্টছ নতুনকৈ আমাৰ কিনিব লগা হয় তেতিয়া এক্সপেন্স বেছি হৈ যায় তো হেতু আপোনালোকৰ ওপৰত কথা তো এই কাৰণে আজিৰ ভিডিওটো যিমানখিনি আমি দেখাব পাৰো আপোনালোকক দেখালো তো এনেকে আৰু ভিডিওজ আনি থাকিম আৰু এটো ভিডিও কেনেকুৱা পালে আপোনালোকে কমেন্ট কৰি পেলাই জনাব আৰু আপোনালোকৰ যদি কিবা কোৱেৰি থাকে তো স্ক্ৰিনত নাম্বাৰটো আছে অলৰেডি হেতু নাম্বাৰত ফোন কৰি পেলাই সুধিব পাৰে বা আপোনালোকে WhatsAppও কৰিব পাৰে আৰু বহুতে সুধি থাকে ফোন নম্বৰ ক'ত আছে তো আমাৰ ডেসক্ৰিপচনতো থাকে ফোন নম্বৰ তো প্ৰত্যেকটো ভিডিও
ডেছক্ৰিপশ্যনতে আমাৰ ফোন নম্বৰ থাকে তো তাৰ পৰা আপোনালোকে ল'ব পাৰিব তো আজিৰ কাৰণে ইমানেই আছিলে ভিডিঅ'টো আৰু ফাইনেল লুকটো আপোনালোকে চাই ভাল পাব আৰু আপোনালোকে কেনেকুৱা কি পালে ভিডিঅ'টো চাই পেলাই প্লিজ কমেণ্ট কৰি পেলাই জনাব আৰু যদি ভাল পাইছে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা আপডেটছ তেতিয়া পাই থাকিব আৰু আমি ব্লগছো দিওঁ আজিকালি তো ব্লগছবিলাক কেনেকুৱা লাগিছে আপোনালোকে সেইটো এবাৰ কমেণ্ট কৰি পেলাই জনাব তেতিয়া ব্লগছ আমি আৰু আনিম আৰু এনেকুৱা CSI আপডেটছৰ কাৰণে সদায় আমাক চাব এইটো চেনেলত আমি ব্লগছো দিওঁ ভিডিঅ'ছো দিওঁ তো যিমান আপডেটছ থাকে আমি দি থাকোঁ আৰু এনেকৈ সদায় মৰম কৰিব ছাপোৰ্ট কৰিব আৰু আপোনালোক ভালে থাকিব গৰম বহুত পৰিছে হাইড্ৰেট কৰি পেলাই ৰাখিব নিজকে আৰু ফেমিলি আপোনালোকৰ যাতে ভালে থাকে আপোনালোক যাতে সদায় হেপি থাকে ভাল থাকে তো তাৰে উইশ কৰোঁ মই সদায় আৰু আমাকো এনেকৈ আশীৰ্বাদ দি থাকিব তো নেক্সট ভিডিঅ'ত লগ পাম থেংক ইউ ছ' মাছ বাই